হল কি খবর আপনাদের খবর নিশ্চয় ভাল আর আজি মোক দেখিছে নহয় মই কলেজ ড্রেসত আছো মানে এয়া হৈছে মোর কলেজের মানে গুৱাহাটী মহাবিদ্যালয়ের ইউনিফর্ম আর আজি মই ইউনিফর্মত কিয় আছো কি কথা সকলোবোর গম পাব মই এটা গৈ আছো গুৱাহাটী মহাবিদ্যালয় মানে গুৱাহাটী কলেজ গৈ আছো কিয় গৈ আছো সকলোবোর দেখাই আছো আজি মই কলেজটোৰ কৰি দেখাব পাৰো আৰু কি কি কৰো সকলোবোৰ দেখিব গতিকে ভিডিওটো একদম চাই থাকক আর মই মেইন রাস্তাতে বহি ইন্টার দি আছো কারণ ঘর দিয়া নহল পাহরি গলো এখানে রাস্তাতে বহি দি দিল বারো যে কি নহক এটা বল গুৱাহাটী কলেজ গুৱাহাটীর বামুনি ময়দানত অবস্থিত আমার প্রাণরু প্রাণ হিয়ার আপন এইখনেই হয়েছে গুৱাহাটী মহাবিদ্যালয় আৰু কলেজৰ ভিতৰত সোমাই আহিয়ে কি পায় শহীদ বেদীটো পায় য'ত লিখা আছে অস্মিতাই কৈ দিব মৃত্যুটো এটা শিল্প জীৱনৰ কঠিন শিলত কটা নিৰ্লোভ ভাস্কৰ্য তোৰ মুখস্থ নাই মানে নোচোৱাগে ক হ'ব নালাগে ক'ব থাক আৰু আমি এতিয়া ভিতৰত গৈ আছোঁ কলেজৰ আমি দেখুৱাম আপোনালোকক কলেজৰ ভিতৰ ভাগ কি কি আছে ক'ত কি আছে গুৱাহাটী কলেজ ষ্ট'ৰ দেখাম আমি ন মেইন গেটেৰে সোমাই পায় আৰু দুখন গেট এয়া সোঁফাল আৰু বাওঁফাল এতিয়া আমি বাওঁফালেৰে সোমাম আৰু ইয়াতে আছে আমাৰ ছিকিউৰিটি দাদা দাদা কিবা এটা কৈ দিয়ক আজি আমাৰ লাষ্ট দিন নহয় ভাল লাগিছেনে ওলাই যাম ভাল লাগিছে আপোনাৰ বেয়া লাগিব খালী খালি লাগিব না আৰু আমিতো দস্যু মানুহ না ইয়াতে ছিকিউৰিটি দাদা হত বহে ফালে সোমাই যাম আমি ইফালেও কেতিয়াবা সোমাই যাওঁ বহুত দাদাগিৰি অফিচ অফ দ্য প্ৰিন্সিপাল গুৱাহাটী কলেজ ইয়াতে প্ৰিন্সিপাল ছাৰ বহে আমি অফিচৰ ভিতৰত সোমাই আহিছোঁ এইটো প্ৰিন্সিপাল ছাৰৰ অফিচ মানে আৰু এতিয়া বাইদেউ আছে বাইদেউ বহুত মৰমৰ বাইদেউ বহুত ধুনীয়া বাইদেউ এগৰাকী কিবা এটা কৈ দিয়ক আজি আমি যাম হয় মোৰ কথা মোৰ বাবে এক লাইন কৈ দিয়ক ধুনীয়া ছোৱালীজনী গুচি যাব লাগিব এইখন আপোনালোকে চাব পাৰে দেখুৱালোৱে মই এইখন হৈছে প্ৰথম ষ্টাৰ্টিঙৰ পৰা প্ৰিন্সিপাল ছাৰসকলৰ মানে লিষ্ট কাউণ্টাৰ আমি পাঁচ বছৰ গৰমত ঠেলা হেঁচা লাইন পাতি পাতি আচলতে মই কিন্তু লাইন নাপাতো ভিতৰেদিয়ে যাওঁ যাই কিনে কাজিয়া লাগি যায় মানে তই ভিতৰেদি কিয় যাবি এনেকুৱা হৈ যায় মানে বহুত এইবিলাক মেমৰি বহুত দুখ লাগে এতিয়া এই কাউণ্টাৰৰ সময় আমি লাইন পাতিছিলোঁ ফৰ্ম ফিল আপ হওক বা এডমিশ্যনেই হওক লাইন পাতিছিলোঁ আৰু দেখুৱাম বোলক এতিয়া ভিতৰত গৈ আছোঁ বলক ভিতৰলৈ যাওঁ আমি ল ষ্টেজ কি ক'ম আৰু আমাৰ এইখন ষ্টেজ একদম ফাৰ্ষ্ট ইয়াৰৰ ফ্ৰেছাৰ্ছৰ পৰা আমি ফাংচন কৰিছোঁ অপেন ডিবেট কৰিছোঁ আৰু অপেন ডিবেট কৰিছিলোঁ এই এগেইনষ্টত কালচাৰ চেক্টৰ আমি দুটাই উঠিছিলোঁ ন কিন্তু জিকিলোঁ ময়ে বাৰু এইখন আমাৰ বটানিকেল গাৰ্ডেন এতিয়া আপোনালোকক দেখুৱাম টিচাৰ কমন ৰুম এতিয়া বলক ওপৰলৈ আমি উঠি যাওঁ আৰু এইটো হৈছে আমাৰ কনফাৰেন্স হল আৰু এইফালে আছে আপোনাৰ ইংলিছ ডিপাৰ্টমেণ্ট
এইটো হৈছে ডিপাৰ্টমেণ্ট অফ আসামিজ মণিকুট কালচাৰেলিত এইখন মানে দাঙি দাঙি লৈ যোৱা হয়। এতিয়া আপোনালোকক লৈ আহিছোঁ মই আমাৰ বটানী আৰু জুলজিৰ এইটো ডিপাৰ্টমেণ্ট। আৰু এতিয়া আমি অলপমান ভিতৰত গৈ আপোনালোকক দেখুৱাম বলক। ডিপাৰ্টমেণ্ট অফ ফিজিক্স এখন হ'ল ৱাল মেগাজিন। ডিপাৰ্টমেণ্ট অফ মেথামেটিক্স আৰু এইফালে আছে মোটা জায়গা মানে টয়লেট। আৰু এইফালেও আছে বেংগলী ডিপাৰ্টমেণ্ট। আৰু এনেকৈ ফাৰ্ষ্ট ফ্লোৰ ছেকেণ্ড ফ্লোৰ হিন্দী ডিপাৰ্টমেণ্ট এনেকৈ উঠি উঠি আহি আপোনালোকে দেখিব ৱালত মধুস্মিতা লিখা আছে, নাজানো কোনে লিখিছিলে। আৰু মই এতিয়া আহি আহি কি পালোঁ জানেনে, হিন্দী ডিপাৰ্টমেণ্ট মানে মোৰ ডিপাৰ্টমেণ্ট হিন্দী ডিপাৰ্টমেণ্ট। গতিকে বলক ভিতৰত আপোনালোকক লৈ যাওঁ। এয়া দেখিছে নহয় হাই বোলো হাই হিন্দী ডিপাৰ্টমেণ্ট কা ছাত্ৰী হে কুছ বোলোগে আজ লাষ্ট ডে হ্যাঁ আমাকো ভি পঢ়াই তো নাই মতলব আজ অরেল হে হাম লোগো কা অরেল হে না অরেল ডে ভাই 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 বলতে কি হ্যাঁ और मैं ब्लॉग बना रही हूँ और तो पढ़ाको है ना तो पढ़ते रहेंगे। ये मेघा है, इसका भी चैनल है हेल्थ सेकंड का। और ये जूटी है, ये जूटी है। और ये मनीषा है, ये सबसे ज्यादा पढ़ाकू है और टॉपर है। हमारे डिपार्टमेंट का टॉपर है और चप्पल है आज। मतलब हाँ मैं हिंदी बोल रही हूँ क्योंकि मैं हिंदी डिपार्टमेंट में हूँ ना, इसलिए মধুস্মিতা হে আমাৰ ডিপাৰ্টমেণ্ট কি এণ্টাৰটেইনমেণ্ট কুইন। ইসি বজে সে হাম লোগো কো ইতনা এণ্টাৰটেইনমেণ্ট মিলতা হে আর ইসলিয়ে ইসকা ব্লগস ভি বহুত আচ্ছা হতা হে। ইসলিয়ে আপ লোগ ইসকো শেয়ার করো আর লাইক জিতনা হো সকে লাইক কর দেনা। আর এতিয়া মানে মোৰ ডিপাৰ্টমেণ্টৰ সবতকৈ ভাল বান্ধৱীগৰাকী বেষ্ট ফ্ৰেণ্ড বুলিয়ে ক'ব লাগিব মোৰ ডিপাৰ্টমেণ্টৰ কাকলি। এইজনী হৈছে কাকলি আৰু আমি ফাৰ্ষ্ট চেমৰ পৰা একেলগে লাষ্ট চেমলৈকে আছোঁ। তামাম ভাল লাগে দেখো কিবা তামাম। হিন্দীত কবি না অসমীয়াত কবি? যিহেতু হিন্দী ডিপাৰ্টমেণ্ট অলপমান হিন্দীতে কৈ দে আৰু। কল্পনা মেম আৰু মেম কুছ বলি যে হাম লোগ কা আজ লাষ্ট ডে হে। দেখতে দেখতে ইয়ে তিন সাল কেসে গুজর কে পতা হি নাই চলা আর আজ ও ঘড়ি আ হি গই জব ইনকা আজ লাষ্ট এগজাম হে। और बहुत सारी संवेदनाएं उमड़ उमड़ के आ रही हैं क्योंकि ये बैच मेरा सबसे फेवरेट था और ये मैं बात जेन्युइनली बोल रही हूँ। और मुझे मैं बहुत भावुक हो रही हूँ, इसीलिए मैं स्पेशली आज अपने बच्चों से मिलने आई हूँ, बहुत अच्छा लगता है। और जो मधुस्मिता है उस वो पहले असमिया में बात करती थी, बोल बोल के इसको मैंने हिंदी में बात कराना सीखा और ये आज बहुत अच्छा हिंदी बोलते हैं एंड आई एम वेरी प्राउड ऑफ हर। आई एम प्राउड ऑफ ऑल माई स्टूडेंट्स। थैंक यू मैम। अभी हम लोगों का पार्टी होगा, मतलब पूर्णी का पार्टी और चिप्स। ये तो काफी हमारा पार्टी लास्ट डे का बुरा लग रहा है ना, याद चला गया, बुरा लग रहा है और हम नहीं मिलेंगे। माइक को मुंह में भराओ। जेडो आज लास्ट डे द फोटो टा उठिबो लागিব ডিপাৰ্টমেণ্টৰ সবে ইটা আয়োজন কৰি আছে ফটো উঠা। এইফালে মেম স্যার আছে, আমি ফটো উঠি দেব, আপনাদের দেখাম ফটো কিটা। আজ আমার লাস্ট ডে না, ইসলিয়ে সব লোক লিখ রহে হ্যায় পিছে। ইয়ে দেখো, ইয়ে দেখিয়ে মানে ইয়ে বিলাক সব কি কি লিখিছে, এই বিলাক সব লিখা লিখে কারবার চলি আছে। মোর পিছফালে কি লিখছে মই নিজে না জানো। ওকে
at the stall. Control gone to smoke. They tell me to quit, don't listen why I don't talk. They help me forget that this world is so cold. Haguri. Haguri. Sexy. Miss you. Don't even know what I'm chasing no more. হিন্দী ডিপাৰ্টমেণ্টৰ আৰু লগতে এন এছ এছৰ তত্বাৱধায়ক ছাৰ সত্যজিৎ কলিতা ছাৰ আছে আৰু ছাৰ আজিতো লাষ্ট ডে আমাৰ ছাৰৰ দুখ লাগিছেনে আমি গুচি যাওঁ দুখ লাগিছে দুখ লাগিছে আমিও ঠিক আমি ল'ৰা ল'ৰা ছোৱালীখিনিক আমি ইমান মৰম কৰি ইমান সিহঁতক তালি তুলি ডাঙৰ দীঘল কৰাৰ দৰে কৰোঁ কিন্তু এতিয়া যাবৰ সময়ত খুব দুখ লাগে ছাৰ মোৰ কাৰণে দুলান কৈ দিয়ক মই কেনেকুৱা ষ্টুডেণ্ট আছিলোঁ বহুত ভাল ছোৱালী তাই আৰু তাইক মই বহুত ওচৰৰ পৰা পাইছোঁ প্ৰতিটো কথাত তাইক মই শিকাইছোঁ আৰু প্ৰতিটো খোজত খোজ দিবলৈ মই শিকাইছোঁ সময়ৰ লগত কেনেকৈ আগবাঢ়িব লাগে আজি তাইক মই কেনেকৈ মই ৰাখিছোঁ কলেজত কেনেধৰণৰ কি কৰিছোঁ তাই নিজে জানে সেইটো কথা মই বেছিকৈ ক'লে বঢ়াই কোৱাৰ দৰে হ'ব মই এইটো কথা নকওঁ থেংক ইউ এতিয়া আমি চাৰিজনী ছাগাল কাউৰী মানে জুনিয়ৰ হয় তথাপিতো আমাৰ ফ্ৰেণ্ডৰ দৰে হয় নাই একদম আৰু বৰ্তমানৰ কি ছেক্ৰেটাৰী দিবেট আৰু আমি এতিয়া আছোঁ কেণ্টিনৰ সন্মুখত আৰু আছে বাবা দা আমাৰ মেইন মানুহ বাবা দা খানা কেণ্টিনৰ বাইদেউ চাহ বনাই আছে আমাৰ কাৰণে এয়াও বাইদেউ বাইদেউ এবাৰ হাঁহি দিয়কচোন এইফালে চাই আৰু কেণ্টিনত আছে ছাৰ হিষ্ট্ৰী ডিপাৰ্টমেণ্টৰ ছাৰ আজি লাষ্ট ডে কিবা এটা কৈ দিয়ক সেইদিনত মন কৰে যাব বুলি আচলতে বৰ বেয়া লাগিছে তোমাৰ ভৱিষ্যত উন্নতি কামনা কৰিছোঁ ইয়াৰ পৰা ওলাই গৈ যে নিজৰ জীৱন যাত্ৰাত জয়ী হোৱা তাৰ কামনা কৰিলোঁ ধন্যবাদ ছাৰ বাতগিৰি ছাৰ বাতগিৰি ছাৰে কিবা এটা কৈ দিবা গুৱাহাটী মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীবিলাক বৰ মৰমীয়াল সকলোৰে তোমালোকৰ ভাল হওক ভৱিষ্যত উজ্জ্বল হওক সবেই যাতে নিজৰ জীৱনত ক'ৰবাত নহয় ক'ৰবাত প্ৰতিষ্ঠা লাভ কৰে ভালকৈ থাকা ভাল মানুহ হৈ থাকা সমাজৰ কাৰণে যাতে কিবা হ'লেও অলপমান ভাল কাম কৰিব পৰা সেই আশা ৰাখিছোঁ আৰু তোমালোকে পাৰিবা বুলি মোৰ বিশ্বাস আছে ছাৰ এতিয়া আপোনালোকক মই লৈ গৈ আছোঁ গাৰ্লছ কমন ৰুম এইফালে আছে এইটো গাৰ্লছ কমন ৰুম আৰু ওপৰৰ যিটো ফ্ল'ৰ সেইটো হৈছে কমাৰ্চ ডিপাৰ্টমেণ্ট এইফালে হৈছে এন এছ এছ এন চি চি আৰু ইউনিয়ন ৰুম ষ্টুডেণ্ট ডে হোম মানে অডিটৰিয়াম আৰু এতিয়া বৰ্তমান তলমৰা আছে আৰু এইখনেই হৈছে খেলপথাৰ আমাৰ গুৱাহাটী মহাবিদ্যালয়ৰ মানে ফিল্ড ইয়াতে কালচাৰেল ৰেলি খেলা ধূলা ইয়াতে পতা হয় আৰু এয়া হৈছে মানে ইয়াতে পতাকা উত্তোলন কৰে আৰু সেই ওচৰৰ বিল্ডিংটো হৈছে চেণ্ট্ৰেল লাইব্ৰেৰী আমাৰ কলেজৰ আৰু এতিয়া আহি পাইছে আমাৰ তফিকুৰ আমিও হাই ছেকেণ্ডেৰীৰ পৰা পঢ়িছোঁ ন আৰু তয়ো বহিল বহিল এইচ এছ ফাৰ্ষ্ট ইয়েৰৰ পৰা আমি একেলগে পঢ়া আমি তিনিওটাই আচলতে এইচ এছৰ পৰা আছিলোঁ আজি যিহেতু আমাৰ অৰ্ডেল আছিলে সেইকাৰণে আমাৰ হিন্দী ডিপাৰ্টমেণ্টৰ ষ্টুডেণ্টক দেখিছে আৰু কিছুমান এনেকৈ আহিছে আৰু এজন দুজন আৰু শেষত মানে আমিতো যিমানখিনি পাৰোঁ কলেজখন দেখুৱাবলৈ মানে কলেজৰ ভিতৰভাগ দেখুৱাবলৈ চেষ্টা কৰিলোঁ যিহেতু এইটো এটা স্মৃতি হৈ ৰ'ব কেৱল এইটো নহয় ইউটিউবৰ ভিডিঅ' বুলি নহয় আচলতে মই কলেজখনৰ ভিডিঅ' এইটো কাৰণেই কৰিছোঁ যাতে মই বুঢ়াকাললৈকে মই এই নিজৰ কলেজখনক চাব পাৰোঁ লোককো দেখুৱালোঁ আমি পঢ়া কলেজখন খুব মৰমৰ কলেজ আৰু ভিডিঅ'টো বেছি দীঘল নকৰোঁ আৰু বহুতখিনিয়ে দীঘল হ'ল ভিডিঅ'টো এতিয়া শেষ কৰোঁ এই ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰি দিব আৰু শ্বেয়াৰ কৰিব কমেণ্ট কৰি জনাব আমাৰ কলেজখন কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু মোৰ যদি চেনেলৰ নতুন আপোনালোক তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু একদমেই নাপাহৰিব আৰু বিশেষকৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে আমাৰ কলেজখন সকলোৱে দেখে আৰু কোনোবাই যদি পঢ়িবলৈ ইচ্ছাও কৰে তেতিয়া আমাৰ কলেজখন আগতীয়াকৈ দেখা পাব আহিব পাৰিব কলেজখনত পঢ়িবলৈ আৰু বহুত ভাল ছাৰ মেম্বৰটো কথা ক'বই নালাগে বহুত ছাপৰ্ট কৰে বহুত ভাল বাকী ভিডিঅ'টো শেষ কৰোঁ আৰু শেষত জয়টো গুৱাহাটী মহাবিদ্যালয় য়েছ বাই বাই Sending all her friends snaps on my door tracks Cause all these hoes know what's about to come next I hit my plug up, got the paper connect